এটা নতুন ভিডিওলে আপনার সকলকে স্বাগতম জানাইছো। পুয়ার 7 বজাত আমি এইয়া মগলো কলেজৰ ওচৰত। আঠখেলীয়া নামঘৰ দৰ্শন কৰিবলৈ পাম বুলি সকলোৰে মুখত সতেজ হাঁহি। যাত্ৰাৰ সময়ত কিনকিনীয়া বৰষুণ পৰাটো শুভ লক্ষণ বুলি এক জনবিশ্বাস আছে। এয়া গৌৰীসাগৰৰ তিনিআলি। শিৱসাগৰৰ পৰা গৌৰীসাগৰলৈ 11 কিলোমিটাৰ দূৰত্ব আছে। এয়া গৌৰীসাগৰৰ মিটঙৰ দলং। ৰিণিকি ৰিণিকি দেখা সৌৱা নগা পাহাৰ। সৌখন যোৰহাটৰ ভোগদৈ দলং। ভোগদৈ নদী ব্ৰহ্মপুত্ৰৰ এখন উপনদী। যোৰহাট নগৰৰ ৰাতিপুৱাৰ ব্যস্ততা। যোৰহাটত নতুনকৈ বনোৱা অভাৰব্ৰিজৰ দাঁতিয়ে দাঁতিয়ে আমি ঘূৰোঁ। আপোনালোকে উপভোগ কৰক বৰহোলা চাহ বাগিচাৰ মনোমোহা দৃশ্য। শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ আদৰণি গীত। ৰাস্তা আৰু ৰাস্তাৰ দুয়োকাষে সেউজীয়া গছ গছনি আৰু পথাৰ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।